নমস্কাৰ মই মানসী সহৰিয়ে আপোনালোক সকলোকে স্বাগতম জনাইছো মন ব্লগৰ অন্য এটা ভিডিওলৈ আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আৰু আজি ব্লগটো হৈছে যে মোৰ প্ৰাগ নিউজত এটা অনুষ্ঠান আছে এইটো নিউ ইয়াৰ স্পেচিয়েল হয় আপোনালোকে নিউ ইয়াৰ দেখা পাব আৰু আজি সেই প্ৰাগ নিউজৰ সেই অনুষ্ঠানটোৰ শ্বুটিং আছে মোক মাতিলে যোৱাকালি মিঠুবাই ফোন কৰি চ' মই যাব ওলাইছোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব কেনেকৈ আমাৰ শ্বুটিং হয় ক'ত হয় আপোনালোকক দেখুৱাই থাকিম চ' মোৰ মেকআপ হৈ গ'ল মেকআপটো ইমান ধুনীয়াকৈ কৰিলে আমাৰ কাবেৰী বাই কেনেকুৱা লাগিছে আজি ভাল লাগিছে বহুত সৰুতে দেখিছিলোঁ আজি ইমান বছৰ মই লগ পাইছোঁ মানে ইমান ভাল লাগিছে ডাঙৰহে কৰিলোঁ বহুত ভাল লাগে তাই গানবোৰ শুনি বহুত থেংক ইউ আৰু কাবেৰী বাই ব্ৰাইডেল মেকআপো কৰে কণ্টেক্ট কৰিব পাৰে আপোনালোকে ফেচবুক বা ইনষ্টাগ্ৰামত ন ভিডিঅ'টো চাই থাকোঁ কেনেকৈ শ্বুট হয় দেখুৱাই থাকিম সাবস্ক্রাইব কৰি দিব দীপসন লাল বৰুৱা দেই চেনেল অনুষ্ঠানটো ৰাখিবলৈ মোক ফোন কৰিছিলে মিঠুবাই চ' আপোনালোকক চিনাকি কৰাই দিছে হেল্ল' থেংক ইউ মানসী তুমি আমাক সময় দিলা আমাৰ মোৰ শ্ব'টোলৈ আহিলা স্বৰ্গম ৰেঙনিত সম্প্ৰচাৰ হয় সোমবাৰৰ পৰা শনিবাৰলৈ বিয়লি 4:30 বজাৰ পৰা 5:30 বজালৈ আমি বিভিন্ন অতিথিক মাতোঁ অতিথিৰ সৈতে কথা পাতোঁ আড্ডা মাৰোঁ আৰু লগতে শিল্পীসকলৰ পৰা আমি গান শুনো তেওঁলোকৰ জীৱনৰ বিষয়ে কথা পাতোঁ মানসীও আজি অনুষ্ঠানত বহুত গান গালে আমি বহুত এনজয় কৰিলোঁ এই সময়খিনিত আৰু লগতে মানসীৰ ব্লগবিলাক আপোনালোকে চাব লগতে শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ চ' মাছ থেংক ইউ আজিৰ অনুষ্ঠানটো কেতিয়া আহিব আমি প্ৰমো শ্বেয়াৰ কৰিম আৰু মানসীক জনাম আপোনালোকেও চাব কিন্তু থেংক ইউ চ' আমাৰ অনুষ্ঠানটো মেকআপ হৈ গ'ল কিন্তু এতিয়া মই চিনাকি কৰাই দিবলৈ আহিছোঁ দীপসন দা মানসী সহৰীয়া নামটোৱে পৰিচয় আচলতে আৰু ইমান সুন্দৰ সুন্দৰ গীত শুনি আছোঁ মানসীৰ লাইভ শ্ব' চাইছোঁ কিন্তু আজি ইমান ধুনীয়াকৈ আমি এটা পৰিৱেশ পাইছোঁ আৰু মানসীৰ নজনা কথা বহুত জানিম আমাৰ এই অনুষ্ঠানটোতো চাবলৈ নাপাহৰিব ৰেঙনিত দিব আৰু লগতে ব্লগো চাব মানসী সহৰীয়া আৰু এই ব্লগটোত চব শ্বুটিঙত যিবিলাক আমাৰ নোহোৱা ঘটনাবিলাক আপোনালোকে দেখা পাব নহয় জানো মানসী আৰু কিছুমান খানাও দেখা পাব ধুনীয়া ধুনীয়া অসমীয়া খানা আৰু মানসীৰ বিষয়ে বহুত নজনা কথা আপকামিং প্ৰজেক্ট সেইবিলাক আমি আলোচনা কৰিম গতিকে চাই থাকিব আমাৰ এই ব্লগটো আৰু লগতে মোৰ এটা চেনেল আছে দীপসন লাল বৰুৱা ছাবস্ক্ৰাইব কৰিবলৈ নালাগে ছাবস্ক্ৰাইব কৰি দিম থেংক ইউ চিকেন ৰোল আহি গ'ল কেনেবা লাগিছে শ্বুটিং আহি
পেট পূজা করে আপনার লগ পাম। শুটিং যত হয়ে আসলে তার ওনার এয়া জুরি বা এয়া প্রিন্সদা আর এখানে গীতদা কি কব রেস্টুরেন্টখনের বিষয়ে? কোপাত এখন থলুয়া রেস্টুরেন্ট, এখন আছে খ্রিস্টান বস্তি চার্চটোর বেকত, মানে বেকত অমরাবতী পথর ফলে সুমাই লেফটতে আছে, আপনার আহিব পারে। ইয়াতে পিওর অসমিয়া থলুয়া খানা আপনাদের পাব খাবলে, টোপোলা ভাত, বয়ল চিকেন, বয়ল পর্কর আরম্ভ করে সব ট্রেডিশনাল সব ধরনের খানা আপনাদের এভেলেবল পাব।